ছাত্ৰ ছাত্ৰীসকল এতিয়া এই ভিডিঅ'টোত আমি অনুশীলনী সাত দশমিক তিনিৰ তিনি নম্বৰৰ অংকটো চাম তিনি নম্বৰ অংকটোত দুটা চিত্ৰ দিয়া আছে এ বি চি এটা ত্ৰিভুজ দি আছে আৰু পি কিউ আৰ এটা ত্ৰিভুজ দি আছে আৰু এই ত্ৰিভুজ দুটাত এ এম আৰু পি এন মধ্যমা হিচাপে দিয়া আছে আৰু ইয়াত কৈ দিছে যে এ টিউ ত্ৰিভুজ আৰু এইটো ত্ৰিভুজৰ কি কি সমান এ বি বাহুটো এইটো ত্ৰিভুজৰ ইয়াই এইটো ত্ৰিভুজৰ পি কিউ বাহুৰ সৈতে সমান আকৌ এ এম মধ্যমাডাল এইটো ত্ৰিভুজৰ পি এন মধ্যমাৰ সৈতে সমান বি চি বাহুটো এইটো ত্ৰিভুজৰ এইটো ত্ৰিভুজৰ আৰ কিউ আৰ বাহুৰ সৈতে সমান আমাক প্ৰমা প্ৰথমটো প্ৰমাণ কৰিবলৈ দিছে যে এ বি এম এ বি এম ত্ৰিভুজটো পি কিউ এন ত্ৰিভুজৰ সৈতে সৰ্বসম হ'ব আৰু দ্বিতীয়টো প্ৰমাণ কৰিবলৈ দিছে এই গোটেই ত্ৰিভুজটো এ বি চি ত্ৰিভুজটো পি কিউ আৰ ত্ৰিভুজৰ সৈতে সৰ্বসম হ'ব এতিয়া চাওঁ কেনেকৈ প্ৰমাণ কৰিছোঁ আমি আমি তিনি নম্বৰৰ অংকটোলৈ যাম ত্ৰিনম্বৰ অংকটোত চোৱা দিয়া আছে এ বি চি ত্ৰিভুজ আৰু পি কিউ আৰ ত্ৰিভুজৰ এ বি বাহুটো পি কিউৰ সৈতে সমান আকৌ কৈছোঁ মই বি চি বাহুটো কিউ আৰৰ সৈতে সমান এই এম মধ্যমাডাল পি এন মধ্যমাৰ সৈতে সমান এতিয়া এ বি টু পি কিউৰ সৈতে সমান বি চি টু বি চি টু কিউ আৰৰ সৈতে সমান হ'লে বি চিৰ আধাটো কিউ আৰৰ আধাৰ সৈতে সমান হ'ব হয়নে এইটো আমাৰ প্ৰথম চৰ্ত এতিয়া এ এম টু পি এনৰ সৈতে সমান এতিয়া আমি যদি এই ত্ৰিভুজটো লওঁ এ বি এম ত্ৰিভুজটো লওঁ আৰু ইয়াৰ পি কিউ এন ত্ৰিভুজটো লওঁ এই দুটা ত্ৰিভুজৰ পৰা কি কি সমান পালোঁ এ বি সমান পি কিউ পালোঁ এ এম সমান পি এন পালোঁ আৰু বি এম সমান কিউ এন পালোঁ কিয় সমান কাৰণ বি এম আৰু কিউ এন কাৰ আধা বি চি আৰু কিউ আৰৰ আধা আমি লিখিছো ন বিচি আৰু কিউ আৰ সমান হ'লে বি চি আৰু কিউ আৰৰ আধা দুটাও সমান হ'ব গতিকে বি এম সমান কিউ এন হ'ব হ'ল বি এম টো বি চি ৰাধা কিউ এন টু কিউ আৰৰ আধা কিয় আধা কাৰণ এ এম কি টনা হৈছে ইয়াত বি চিৰ ওপৰত মধ্যমা টনা হৈছে মধ্যমা মানে এইটো ত্ৰিভুজৰ শীৰ্ষ বিন্দুৰ পৰা এই বাহুটোৰ মধ্যবিন্দুলৈ টনা ৰেখা মধ্যবিন্দুলৈ টানিলে বি চি বাহুক বি এম আৰু চি এম সমান হৈছে সমানে দুটা ভাগত ভাগ হৈছে এম বিন্দুত ঠিক তেনেধৰণৰ ইয়াত এডাল মধ্যমা গতিকে কিউ আৰ বাহুটোত কি হৈছে এন বিন্দুত কিউ এই কিউ আৰ বাহুটো সমানে দুটা ভাগত ভাগ হৈছে কিউ আৰ ইজ ইকুৱেল আৰ এন হ'ল বি চি ৰাধা কিউ এম কিউ আৰ ৰাধা কিউ এন গতিকে ইয়াত কি হ'ল বি চি আৰু কিউ আৰ সমান গতিকে বি এম আৰু কিউ এনো সমান হ'ল এতিয়া ইয়াত আমি কি পালোঁ এ বি এম ত্ৰিভুজটো পি কিউ এন ত্ৰিভুজৰ সৈতে সৰ্বসম হ'ব কি কি কিয় হ'ব এইটো বাহু এইটোৰ সৈতে সমান এইটো বাহু এইটোৰ সৈতে সমান বি এম কিউ এনৰ সৈতে সমান গতিকে বাহু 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 চৰ্তমতে ত্ৰিভুজ দুটা সৰ্বসম হ'ব এতিয়া এই ত্ৰিভুজু আৰু এই ত্ৰিভুজু যিহেতু সৰ্বসম হ'ব এই কোনটোৰ সৈতে এইটো ত্ৰিভুজৰ এইটো ত্ৰিভুজৰ কোনটো কোন সমান কিউ কোনটো সমান নহয়নে গতিকে বি কোনটো কিউ কোণৰ সৈতে অনুৰূপ কোন হ'ব যিহেতু অনুৰূপ কোন গতিকে বি কোণৰ মাপ কিউ কোণৰ সৈতে সমান হ'ব দ্বিতীয়টো সেইটোকে লিখিছোঁ যে যিহেতু ত্ৰিভুজ এ বি এম সৰ্বসন্ম ত্ৰিভুজ পি কিউ এন গতিকে এংগল এ বি এম সমান এংগল পি কিউ এন হ'ব এতিয়া এতিয়া চোৱাচোন এইটোকে আমি এ বি এম বুলি নিলিখি এ বি চি বুলিও লিখিব পাৰোঁ হয়নে এ বি এমটো আমি এ বি চি বুলিও লিখিব পাৰোঁ পি কিউ আৰটো আমি পি কিউ পি কিউ এনটো আমি পি কিউ আৰ বুলিও লিখিব পাৰোঁ হ'ল এইটোৰ যে এইটোৰ পৰা আমি এইকেইটা অকণমান সলাই পেলাই লিখিছোঁ একেই বি কোনটো আৰু এইটোত কি কোনে কিউ কোণেই লিখিছোঁ কিন্তু ইয়াত যেতিয়া এম আছিলে ইয়াত এম নধৰি পেলাই মই চিলৈকে ধৰিছোঁ ইয়াত এন আছিলে ইয়াত এন নধৰি পেলাই এই বাহুটো মই আৰলৈকে ধৰিছোঁ হ'ল এতিয়া এ বি চি ত্ৰিভুজ আৰু পি কিউ আৰ ত্ৰিভুজৰ কি কি সমান এ বি বাহুটো পি কিউৰ সৈতে সমান হয়নে আকৌ এ বি চি কোনটো পি কিউ আৰ কোণৰ সৈতে সমান আকৌ চোৱাচোন বি চি বাহুটো বি চি বাহুটো কিউ আৰৰ সৈতে সমান এইটো প্ৰথমতে দিয়া চৰ্ত গতিকে এই ত্ৰিভুজটো এইটো ত্ৰিভুজৰ সৈতে সৰ্বসম হ'ব চৰ্তটো কি বাহু কোন বাহু চৰ্তমতে সৰ্বসম হ'ব এই দুটাকে আমাক প্ৰমাণ কৰিবলৈ দিছিলে ইতিমধ্যে এই প্ৰমাণটো আমাৰ হৈছে